হে এভরিওয়ান, ওয়েলকাম ব্যাক টু সত্যাস কিচেন। অসমীয়া পাকঘরলৈ সকলোকে আদৰণি জনাইছোঁ। আজি মোৰ সৰু ভণ্টিয়ে বনোৱা দুটা মাছৰ ৰেচিপি লৈ আহিছোঁ। এটা হৈছে মাছৰ মুড়িঘণ্ট বন্ধাকবিৰ লগত আৰু মাছৰ পেটু ভাতৰ লগত। মাছৰ এই ৰেচিপিকেইটা বনাবলৈ সহজ হোৱাৰ লগতে বহুতো টেষ্টি হয় খাবলৈ। আহকচোন আমি কেনেকৈ বনালোঁ চাওঁ। প্ৰথমে মাছৰ পেটুৰ ৰেচিপিটোকে আগবঢ়াইছোঁ। মাছৰ পেটুখিনি বনাবৰ কাৰণে প্ৰথমে অকণমান মিঠাতেল গৰম কৰিছোঁ এখন কেৰাহীত। তাৰপিছত ইয়াত হাফ টিস্পুন পাঁচফোৰণ দিছোঁ। পাঁচফোৰণখিনি ভালদৰে ফুটাৰ পিছত ইয়াত দুটা শুকান জলকীয়া দিছোঁ। জলকীয়াকেইটা 3-4 ছেকেণ্ডমান ফ্ৰাই কৰি লোৱাৰ পাছতেই ইয়াত এটা ডাঙৰ চাইজৰ পিঁয়াজ যিটো শ্লাইচ কৰি লৈছিলোঁ সেইখিনি দি দিয়া হৈছে। এতিয়া পিঁয়াজখিনি অকণমান দেৰি ভাজিব লাগিব ইয়াৰ ৰংটো চেঞ্জ হোৱালৈকে। পিঁয়াজৰ ৰংখিনি চেঞ্জ হোৱাৰ পাছতেই ইয়াত 1 টিস্পুন আদা নহৰু পেষ্ট দি দিছোঁ। আদা নহৰুখিনি অলপ দেৰি ভাজি ল'ম ইয়াৰ কেঁচা গোন্ধটো যোৱালৈকে। আদা নহৰুখিনি ভালদৰে ভাজি লোৱাৰ পাছতেই এতিয়া ইয়াত দিছোঁ 1/2 টিস্পুন হালধি আৰু সোৱাদ অনুসৰি নিমখ। সকলোখিনি ভালদৰে মিক্স কৰি লোৱাৰ পাছতেই ইয়াত মাছৰ পেটুখিনি দিছোঁ, যিখিনি ভালদৰে ধুই সৰু সৰুকৈ কাটি লোৱা হৈছিলে। এইখিনি বাহু মাছৰ পেটু হয়, পেটুখিনিত বহুতে তেল আছে। এতিয়া প্ৰথমে পেটুখিনি ভালদৰে সিজাই ল'ব লাগিব। দেখিছে নহয় কি ধুনীয়া তেল ওলাইছে। পেটুখিনি যদি তেলি হয় তেতিয়া ই এটা ধুনীয়া সোৱাদ দিয়ে। পেটুখিনি ভালদৰে ভাজ খোৱাৰ পাছত এতিয়া ইয়াত সিজাই থোৱা ঠাণ্ডা ভাত দিছোঁ। ইয়াত ঠাণ্ডা ভাতেই ব্যৱহাৰ কৰিব, কাৰণ গৰম ভাতৰ লগত যদি বনায় তেতিয়া ভাতখিনি ভাঙি যায় আৰু বহুতে ফেটফেটীয়া টাইপৰ হৈ যায়, যিটো খাবলৈ ভাল নালাগে। লগতে কেইটামান কেঁচা জলকীয়াও দি দিয়া হৈছিলে। এতিয়া সকলোখিনি ভালদৰে লৰাই পানী ভাজি ল'ম অকণমান সময়, চাব যাতে ভাতৰ ডাঙৰ টুকুৰা ইয়াত ৰৈ নাযায়। তেতিয়া নহ'লে লদা যদি ৰৈ যায় তেতিয়া দেখিবলৈ ভাল নালাগে। 10 মিনিটমান ভজাৰ পাছতে আমাৰ এই পেটু ভাজিকণো ৰেডি হৈ গ'ল আৰু এয়া আমাৰ ভাতৰ লগত পেটু ভাজি ৰেডি হৈ গ'ল। আহক এতিয়া বনাওঁ মাছৰ মুড়িঘণ্ট বন্ধাকবিৰ লগত। মাছৰ মুড়িঘণ্টত সাধাৰণতে ৰৌ মাছ আৰু বাহু মাছৰ মাথাই ভাল লাগে। ইয়াত আমি বাহু মাছৰ মাথা লৈছোঁ আৰু প্ৰথমে ভণ্টিয়ে নিমখ আৰু হালধি আনি লৈছে মাথাকে পিছত। এটা মিডিয়াম চাইজৰ বন্ধাকবি শ্লাইচ কৰি কাটি লোৱা হৈছে। 4-5 পিচমান মাছৰ মাথা আছে কাৰণে ইয়াত গোটেই বন্ধাকবিটোৱে দি দিয়া হৈছে, যিহেতু মাছৰ মাথাকেইটা অলপ ডাঙৰ ডাঙৰ চাইজৰো হয়। এটা প্ৰেচাৰ কুকাৰত মিঠাতেল গৰম কৰি প্ৰথমে মাছৰ মাথাকেইটা ফ্ৰাই কৰি লোৱা হৈছে। মাছৰ মাথাকেইটা সিজি ৰঙা হৈ যোৱাকৈ ফ্ৰাই কৰিলে বেছি ভাল হয়। ভালদৰে ফ্ৰাই হোৱাৰ পাছত মাছৰ মাথাকেইটা উলিয়াই ৰাখিছে। ফ্ৰাই কৰি লোৱা মাছৰ মাথাকেইটা এতিয়া সৰু সৰুকৈ টুকুৰা কৰি লোৱা হৈছে। মাছৰ মাথাখিনি ফ্ৰাই কৰা এইখিনি তেলতে এটা ডাঙৰ চাইজৰ পিঁয়াজ যিখিনি সৰু সৰুকৈ শ্লাইচ কৰি লোৱা হৈছে সেইখিনি এতিয়া ইয়াত দিয়া হৈছে। পিঁয়াজখিনি অকণমান ৰঙা হোৱালৈকে ভাজিব লাগিব। গেছটো হাই কৰি দিছে এইটো সময়তে। এয়া মোৰ সৰু ভণ্টি হয়। মোৰ সৰু ভণ্টি বম্বেত থাকে। তাই বাই প্ৰফেশ্যন টিচাৰ হয় আৰু ৰন্ধা বঢ়া কৰিও বহুতে ভাল পায়। পিঁয়াজখিনি ধুনীয়াকৈ ভজাৰ পাছতে ইয়াত কেইটামান কেঁচা জলকীয়া আৰু অলপমান আদা নহৰু পেষ্ট দিয়া হৈছে আৰু এইখিনি অকণমান কেঁচা গোন্ধটো যোৱালৈকে ভাজি থাকিব। আদা নহৰুখিনি ভাজি লোৱাৰ পাছতে ইয়াত দিছে হালধি, 1/2 টেবুল স্পুন ধনিয়া পাউডাৰ, 1/2 টেবুল স্পুন জিৰা পাউডাৰ। এতিয়া সকলোখিনি ভালদৰে মিক্স কৰি 4-5 ছেকেণ্ডমানৰ কাৰণে মছলাখিনি সিজাই লৈছে। এতিয়া ইয়াত কাটি থোৱা বন্ধাকবিখিনি দি দিয়া হৈছে। এই কবিখিনি অকণমান দেৰি ভাজি থাকিব লাগিব যেতিয়ালৈকে ই পানী নেৰে। বন্ধাকবিখিনি এইদৰে পমি যোৱাৰ পাছতে আমি মাছৰ মাথাখিনি এড কৰি দিম। সকলোখিনি ভালদৰে এবাৰ মিক্স কৰি লোৱাৰ পাছতে ইয়াত সোৱাদ অনুসৰি নিমখ এড কৰা হৈছে। এবাৰ সকলোখিনি মিক্স কৰি লৈ ইয়াত গৰম পানী এড কৰা হৈছে। পানীৰ পৰিমাণটো অলপ কমাই দিব, ইয়াত সকলোখিনি ডুব যোৱাকৈ দিব নালাগে, জাষ্ট তিতি থাকিলে হয় গোটেইখিনি।
এতিয়া প্রেসারের ঢাকনখন লগাই আমি 3-4টা হুইসেল দিয়ালৈকে সিজালো আর এয়া আমার মাছর মুড়িঘণ্ট রেডি হয়ে গেল। রেসিপিটা কেনকা পালে কমেন্টত জানাব, আর যদি ভাল পালে তেতিয়াহলে এটা লাইক দিবলৈ নাপাহৰিব আর মোর চ্যানেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহলে আজিলৈ আহিছো এনেকুৱা নতুন নতুন ভাল ভাল রেসিপি লৈ আকৌ পুনৰ লগ পাম। আজিলৈ আহিছো তেন্তে, নমস্কাৰ।